গুড মর্নিং গাইজ, মাইনা ব্লগছ ইউটিউব চেনেলৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ দিনটোতনো মই কি কি কৰিম তাকে আপোনালোকক দেখাম বুলি ভাবিছোঁ। স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব। বৰ্তমান 10টাই বাজিল বাৰু, তেওঁ বুলি চাহকণ নাখালে ভাল নালাগে, সেইটো কাৰণে চাহ খাই লওঁ। চাহ বনাবলৈ আহিছোঁ, পাকঘৰত আছোঁ বৰ্তমান। আহক চাহ বনাই লওঁ। নব, চাহ খালা নি? মই চাহ খালোঁ। চাহ উঠাইছা নি? চাহকণ খাবলৈ আহিছোঁ, গেছটো জ্বলাই দিয়াচোন। চাহ বনাই লওঁ। নাই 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 নাই, এইটো বহাই দিয়া। কিয়, এইটোতে খাবা নেকি? এয়া চাহ বহাইছোঁ, চাহ খাই লওঁ, তাৰপিছত দেখাই আছোঁ কি কি কৰিম। চাহ খাই আহিলোঁ, আহি ইয়াৰ ৰুমতে বহি আছোঁ। কালি মই মোৰ নবৌহঁতৰ লগত ফাৰ্ষ্ট ভিডিঅ' আপলোড কৰিছিলোঁ, পাইছেই চাগে আপোনালোকে। ভিডিঅ' পোষ্ট কৰাৰ পিছৰ যি অৱস্থা মানে নবৌহঁতৰ, সেয়া চাবলগীয়া, মানে বহুত জমনি। মই ভিডিঅ' কৰি ৰাখিছিলোঁ, ইয়াত এড কৰি দিছোঁ, চাব এতিয়া বৰ্তমান। আপোনালোকে স্কিপ নকৰাকৈ চাই থাকক। আজিৰ ভিডিঅ'টো পোষ্ট কৰাৰ পিছৰ অৱস্থা, ইয়াত নবৌৰ লাজ লাগিছে বুলি কৈ ক'ত সোমাই আছে দেখিছে। চব দেখাই দিছোঁ আৰু, যাতে আমাৰ লগতে আপোনালোকেও আমাৰ মানে অনুভৱবিলাক ফিল কৰিব পৰাকৈ। দেহা হাই কৈ দিয়া। হেল্ল' গাইজ, বৰ্তমান ৰাতি 10:30 বজাত। আমি তিনিওগৰাকী বহি আছোঁ, আড্ডা দি আছোঁ, সেইটো কাৰণে ভাবিলোঁ আপোনালোকলৈও ভিডিঅ' বনাই দিওঁ এটা, আপোনালোকে চাব। মানে আমি আজি ইমান দেৰি তিনিওগৰাকী বহি থকাৰ কাৰণ আছে, আজি আমাৰ খানাৰ নিমন্ত্ৰণ আছে, কিন্তু এতিয়ালৈকে খানা হোৱাই নাই আৰু আমি খাবলৈ যোৱাই নাই, ইয়াতে বহি আড্ডা দি আছোঁ। মানে সকাম আছে, ভোজ আছে, ভোজ হোৱা নাই, হ'লে মাতিব, কিন্তু বৰ্তমান হোৱা নাই কাৰণে আমি আমাৰ ঘৰতে তিনিগৰাকী। ইমান ভোক লাগিছে নহয়, খুৰীহঁতৰ ঘৰত ভোজ খাম বুলি ঘৰত একোৱেই নবনালো, একোৱেই নবনালো। এতিয়া সেইটো কাৰণে ভোকত বহি আছোঁ, আড্ডা দি আছোঁ, যাতে সময়টো পাৰ হওক খাবলৈ যাব পাৰোঁ। চাই দিয়া অকণমান আমাৰ লাজুকি লাজুকি ভোক কোৱা আৰু। এনেকৈ একেলগে বহি টাইম পাছ কৰি বহুত ভাল লাগে একেলগে, আৰু আপোনালোকেও এনেকৈ দিয়া ভিডিঅ' চাই ভাল পাব বুলি আশা কৰিছোঁ। ফাইনেলি ভোজ হ'ল বোলে, আমি যাওঁ খাবলৈ, আপোনালোককো দেখাম বাৰু পাৰিলে। আহা, এয়া আহি পালোহি সকামত, এতিয়া পিঠা লৈ লওঁ। হাই লোকো হাই কৰি দে, মোৰ ভাইটি হয়, দি দিম নে কাইলে ভিডিঅ' দিয়া পিঠা লৈ না। পিঠা আৰু প্ৰসাদৰ ভাগ লৈ পিনে খাই লওঁ, তাকো দেখাই আছোঁ। এয়া আছিল কালি ৰাতিৰ ভিডিঅ'। মই অনলাইন বস্তু এটা অৰ্ডাৰ দিছিলোঁ, তাকে আহিছে আজি। বহুতকেইটা বস্তু অৰ্ডাৰ দি থোৱা আছে বাৰু পূজা বুলি, সেয়াও দেখাম আপোনালোকক, কিন্তু বৰ্তমান এটা আহিছে, তাকে আনোগৈ, আপোনালোককো দেখাম কি দিছিলোঁ বা কি আহিছে আজি। আহকচোন আনোগৈ মোৰ পাৰ্চেলটো। আৰু কি, অঁ ঠিক আছে, ৰৈ আছে হেনো, আহি আনি লওঁ, তাৰপিছত দেখাই আছোঁ। এইটো পাৰ্চেল আহিলে, খুলি দেখাই আছোঁ আপোনালোকক কি আহিছে। নবৌ অকণমান মোবাইলটো ধৰি দিয়াচোন, ৰিটাৰ্ণ কৰিব লাগিব ন, ভালকৈ ফিৰিব লাগিব, অকণমান ক'লেগৈ দিয়া বস্তু লাগে। মানে এইটো চবৰ লগতে শ্বুট কৰিব, সেইটো কাৰণে এনেকুৱা দিলোঁ। ধুনীয়া আহিছে বাৰু, মিছোৰ পৰা দিছিলোঁ,
ঠিক আছে হ'ব আকৌ এমাউণ্ট কিমান হয় এমাউণ্ট ইয়াত লিখা নাই হ'ব এতিয়া দেখো কি আছে গা ধুই ভাত খাই অলপ ৰেডি হ'লোঁ আকৌ ভিডিঅ' ষ্টাৰ্ট কৰিম বুলিয়ে ভাবিছোঁ মাৰ লগত চিনাকি কৰাই দিওঁ মা এফালে যাবলৈ ওলাইছে ব'লক এতিয়াই মাৰ লগত চিনাকি কৰাই দিওঁ আপোনালোকক এয়া মই আহি আছোঁ মাৰ ওচৰলৈ চাওঁ আহক মায়ে কি কৰি আছে চিনাকি কৰাই দিওঁ আপোনালোকক মাৰ লগত মা কিবা এটা কৈ দিয়ক নমস্কাৰ মোৰ নাম লিমা দাস এয়া মোৰ ছোৱালী মই এফালে যাবলৈ চাহ বনাইছোঁ যাতে মাইনা আপোনালোকৰ আগলৈ যেনেকৈ ওলাই গৈছে তেনেকৈ আগবঢ়াই নিব এই ভিডিঅ'টো চাব বুলি আশা ৰাখিলোঁ চিম্পল আমি মায়ে মানে এফালে যাবলৈ ওলাইছে চাহ বনাই আছে চাহ তাহ খাই যাব আৰু তেনেকৈয়ে চিনাকি কৰাই দিছোঁ আৰু যেনেকৈ পাৰিছোঁ মোৰ আৰু এটা পাৰ্চেল আহিছে ফোন কৰিছে সেইটো আনি লওঁগৈ বুলি ভাবিছোঁ তুমি লৈ আনিলা নেকি নবৌৱে লৈ আনিলে বাৰু সেইটো আহিলে দেখাই আছোঁ বাৰু কি আহিছে এতিয়া আমাৰ পাৰ্চেল আনবক্সিং এতিয়া আন্টি পাৰ্চেল আনবক্সিং কৰি দিওঁ আৰু কৰি দিয়া দেখাই দিয়া মই কাটি আনিছোঁ বাৰু ভিতৰত এইটো চিয়া বাটাৰৰ হেয়াৰ ৰিমুভেল ক্ৰীম হয় লগতে এইখন আহিছে এয়া আমি বহি আছোঁ মই আমাৰ বা ছোৱালী আৰু খুৰাৰ ছোৱালী আহিছে হেয়াৰ ষ্টাইল কৰি আছে হেৰি কৰি পেলালি অ' মানি পেলালি এইটো কাম নাই সিহঁতে ঢেকীয়া খোৱা নামঘৰলৈ যাবলৈ ওলাইছে মোক লগেই নধৰিলে জানেনে মোৰ যাবলৈ মন গৈছিলে ষ্টাইল কৰাত লাগি আছে পুৰা নগৈ আমি অলপ ওলাই আহিছোঁ ফুৰিবলৈ ৰাস্তালৈ আমাৰ ঘৰ মেইন ৰোডৰ ছাইডতে হয় এয়া আপোনালোকক দেখাই দিছোঁ আৰু ভণ্টিহঁত ঢেকীয়া খোৱা নামঘৰলৈ যাবলৈ ওলাইছে মই যাবলৈ নাপাওঁ মোক লগ নধৰিলে মোৰ বহুত বেয়া লাগিছে এয়া সিহঁতি ওলাইছে নগৈ ৰেডি কৰি আছে সিহঁতক মই আগুৱাই যাবলৈ ছাকচেছ হ'বলৈ ঢেকীয়া হোৱা নামঘৰত মইও অকণমান পূজা কৰি দিব তোমালোকে আজিৰ ভিডিঅ'টো ইমানেই আশা কৰোঁ আপোনালোক সকলোৱে চাই ভাল পাব আৰু লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব ধন্যবাদ